আজি কাতি বিহু সহা অসমীয়া কৃষকে শস্য শ্রী বৃদ্ধি কামনা করে আকাশ বন্তি জ্বলাব পথারত। কিন্তু গোয়ালপাড়া জেলার এনেকুয়া কেখনমান গাঁও আছে যত কাতি বিহু উদযাপন নহব, কারণটিও হয়েছে দুটাকৈ উদ্যোগ। আর প্রথমে মই দৃশ্য দেখুম আর কি কারণত কাতি বিহু উদযাপন করব নোৱাৰিব সেই কথাও দর্শকসকলক মই জানাবৰ কাৰণে চেষ্টা করে আছো। মোৰ সহযোগে প্রথমে দৃশ্য দেখুৱাইছে, চাওক কৃষকসকলে পথাৰত নামি পৰিছে। হেয়া কিন্তু আজি কোনো আকাশ বন্তি জ্বলাবৰ কাৰণে নহয়, চাকি এগছি জ্বলাবৰ কাৰণে কিন্তু তেখেতসকলে পথাৰত নামানে। আজি কাতি বিহুৰ দিনটোতে এনেধৰণে ৰাতিপুৱাৰ ভাগৰ যি দৃশ্য সেয়া দেখিবলৈ পোৱা গৈছে। কাৰণ এইসমূহ যে আপোনালোকে ধান দেখিছে এইবোৰ আচলতে কোম্পানীর দুটাকৈ যে গুলশন বলে আছে এটা উদ্যোগ আর একটা উদ্যোগ আছে, কেইদিনমান পূর্বে আমি সেই বাতৰি পরিবেশন করেছিলো। তারপর এটা দেখবলে পাওয়া গেছে এটা এই গুলশন আর একটা উদ্যোগর দুটাকৈ উদ্যোগর যে লেতেরা আবর্জনাসমূহ আছে, এই লেতেরা আবর্জনাসমূহ পানিত এৰি দিয়ার ফলতে সেই পানি আহি সেই পানি যিফালে গৈছে সেই পানিয়ে এতিয়া এনে ধরনের ধাননি পথারসমূহ মরহি গৈছে, ধানসমূহ মরহি গৈছে। ধান ওলোৱাটো বাদ দিয়ক, ইয়াতে যিসমূহ কঠিয়াসমূহ আছিল, যি ধান আছিল ধানৰ গুড়িৰ পৰা পচি গেলেই মরহি গৈছে সকলো ধান পথার, যার ফলত এনে কৃষকসকলে এতিয়া কাতি বিহুর দিনখন রাতিপা পথারত আহি হুমনিয়া কৰাৰ বাইরে যেন একো উপায়ন্ত নাই তেখেতসকলৰ। আর সকলোৱে পথারত নামি নিজৰ ধাননির দ্বারা একবার চাইছে যে যত যিদৰা ধাননিত ইয়াৰ পূৰ্বে তেখেতসকলে কাতি বিহুর দিনখন আকাশ বন্তি জ্বলাইছিলে, চাকি এগছি জ্বলাইছিলে, নিজৰ শস্য শ্রীবৃদ্ধি কামনা কৰিছিলে, কিন্তু সেই পরিবেশ আজি নাই। আর আজির এই পরিবেশ সম্পূর্ণ বিপরীত পরিবেশ, সমগ্র রাজ্যত কাতি বিহু উদযাপন হৈ আহিছে হৈ আছে আজির দিনটোত, কিন্তু তার বিপরীতে এই পরিবেশে কিন্তু হতাশগ্রস্ত কৰিছে কৃষকসকলক। কারণ আজির দিনটোত এনেধরনের তেখেতসকলে কেবল হুমুনিয়াকারী পথারৰ পৰা ঘৰমুৱা হ'ব লৈছে। কারণ আজি চাকি জ্বলোৱা পথারত চাকি জ্বলোৱাৰ কোনো পৰিবেশ আচলতে এতিয়ালৈকে ইয়াতে নাই। মই কথা পাতিম আজি কাতি বিহু চহা অসমীয়া প্ৰতিগৰাকী কৃষক প্ৰতিগৰাকী অসমীয়া আজি কাতি বিহু উদযাপন কৰিছে, সন্ধিয়াৰ ভাগত চাকি জ্বলাব আকাশ বন্তি জ্বলাব, কিন্তু আপোনালোকৰ গাঁৱত সেই পৰিবেশ কিন্তু আজি নাই। কাতি বিহু বুলি আচলতে আমাৰ যিটো উলহ মালৰে চাকি বন্তি জ্বলাইছিলে পথাৰত, সেই উলহ মালটো আজি নাই। আজি পথাৰত মানুহখিনি আহি কৃষিভূমিখিনি দেখি যি মূৰে কপালে হাত দিব লগা হৈছে, কাৰণ ক'ত চাকি জ্বলাব। আচলতে যিখিনি কৃষিভূমিত চাকি জ্বলাব লাগিছিল সেইখিনি কৃষিভূমিয়ে পূৰা সম্পূৰ্ণ জ্বলি গৈছে, গতিকে আহি মানুহখিনিয়ে চাকি জ্বলাবলৈ ক'তো ঠাই নাই, আমাৰ মানে খেতি নাই, গতিকে মানুহখিনিৰ এনেকুৱা মানে হেৰি হৈছে, মানে মূৰে কপালে হাত দিয়াৰ বাহিৰে একো উপায় নোহোৱা হৈছে। গতিকে কেনেকৈ আৰু মানুহখিনি জীয়াই থাকিব সেইটোহে লৈ ডাঙৰ এটা সমস্যা হৈছে। কেনেকৈ হ'ব, এই কোম্পানীটো যদি লৈ বন্ধ নহয় বা কিবা এটা বেলেগ ব্যৱস্থা নলয় তেতিয়ালৈকেতো আমাৰ কৃষি কৰিও লাভ নাই। এই খেতি মাটিবিলাক এনে পেলাই থোৱাৰ বাহিৰে উপায় নাই, হাতীটো আছেই, তাৰোপৰি আৰু এই মানে কোম্পানীৰ হেৰিবিলাকৰ পৰা দুটাকৈ উদ্যোগে অমানিশা নামাই আনিছে আপোনালোকৰ মাজলৈ। কাৰণ এই উদ্যোগৰ কাৰণে আজি আপোনালোকে কাতি বিহুৰ পৰা বঞ্চিত হ'ব লগা হৈছে। প্ৰতি কোনো এগৰাকী কৃষকে আপোনালোকৰ গাঁৱৰ পথাৰত আজি চাকি জ্বলাব পৰা পৰিৱেশ নাই, কাৰণ হাজাৰ হাজাৰ কৃষিভূমি নষ্ট হৈ গৈছে এই আৱৰ্জনাৰ ফলত, মৰহি গৈছে, গেলি গৈছে, পচি গৈছে। হয়, সেইটো বৰ বৰ দুখৰ বিষয় যে আমি আজি আমাৰ চাকি জ্বলাব লাগিছিল, দীপান্বিত আমাৰ আছে, গতিকে আমাৰ প্ৰত্যেকজন কৃষকে পথাৰত আহি চাকি জ্বলায়। কিন্তু যিটো পৰিৱেশৰ সৃষ্টি হৈছে গুলশন কোম্পানী আৰু বায়'টেক কোম্পানীৰ দ্বাৰা, তাৰ দ্বাৰা যিবিলাক আৱৰ্জনা ইয়াত পানীৰ লগত এৰি দিছিলে আৰু সেই পানীখিনি এই খেতিপথাৰখিনি ধুৱাই দিয়াত এই সেইখিনিৰ পৰা যি আৱৰ্জনাই ইয়াৰ কিহৰ সৃষ্টি কৰিছে, পালন কৰিব পৰা পৰিৱেশটো একেবাৰে নাই, আৰু পালন কৰিব পৰা আমাৰ পৰিৱেশটো নাই। আৰু খুব দুখৰ বিষয় হৈ পৰিছে যে আমি চাকি জ্বলাম না তাৰ ওচৰত বহি হুমনিয়াকাৰী। নিশ্চয়কৈ কি ক'ব, আজি কাতি বিহুৰ দিনাখন আপোনালোকে এনেধৰণে পথাৰত আহি কেৱল হুমনিয়া এটা কাৰী ঘৰলৈ উভতিব লগা হৈছে। আজি আমাৰ অসমীয়া জাতিৰ কাতি মাহ, আমি পথাৰত কাতি বিহু হিচাপে চাকি জ্বলাম, আৰু এই কোম্পানীৰ যিটো আৱৰ্জনা আহি আমাৰ খেতিপথাৰত ক্ষতিগ্ৰস্ত হৈছে, আজি ধান মৰি গৈছে, পুৰি গৈছে, আৰু সেই কোম্পানীত আমি কেইদিনমান আগতে দৰখাস্ত দিছিলোঁ এখন, তেওঁলোকে কৈছিল 15 দিন পিছত আমি পানীটা বন্ধ কৰি দিম, কিন্তু এতিয়ালৈকে তাহাঁতেও কোনো পদক্ষেপ লোৱা নাই। যিটো আমাৰ কৃষকৰ ক্ষতিগ্ৰস্ত হৈছে, এই ক্ষতিগ্ৰস্তৰ বিনিময়ত আমি ৰাজহুৱাভাৱে আমাৰ চৰকাৰৰ ওচৰত, আমাৰ ডি চি মহোদয়ৰ ওচৰত আমাৰ বিনম্ৰ অনুৰোধ, যাতে আমাৰ এই কৃষক মানুহখিনি যিখিনি ক্ষতি হৈছে তেওঁলোকক যাতে উচিত ক্ষতিপূৰণ দিয়ে। এইখিনি ধন্যবাদ জনাইছোঁ। দুটাকৈ উদ্যোগ
আৰু সেই দুটা উদ্যোগৰ কাৰণে আজি অসমীয়া কৃষকসকল বঞ্চিত হৈছে কাতি বিহু পালন কৰিবৰ কাৰণে কাৰণ এই দুটাকৈ উদ্যোগে এতিয়া অমানিখান মাটি নামি আনাইছে এই দহিকটা ৰাজাপাৰা অঞ্চললৈ যাৰ ফলত শ শ কৃষক হাজাৰ হাজাৰ কৃষক আজি মূৰে কপালে হাত দিব লগা হৈছে কাতি বিহুৰ দিনাখন আৰু দুটাকৈ উদ্যোগৰ কাৰণে বঞ্চিত হৈছে আজি ৰাজাপাৰা দহিকটা অঞ্চলৰ ৰাইজ কাতি বিহু উদযাপনৰ পৰা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ